মোৰ মৃত্যুৰ পিছত মোৰ হাৰত যিদিনা গজিব বন, বুকুত গজিব বিৰিণা, লাও খোলাত ফুলিব কিবা বনৰীয়া ফুল, আৰু হয়তো কামিহাৰত মেৰিয়াব লতা। এনেদৰেই পৰি থাকিব চিনাকি নদীৰ ঘাটত মোৰ শুকাই যোৱা জীৱন গাথা। নদীৰ বালিত ক্ষত বিক্ষত হৈ ৰ'ব মোৰ কংকালৰ এটি এটি অংশ। তেতিয়া কিন্তু মোৰ শিৰা উপশিৰাৰ মাজেৰে প্ৰবাহিত নহ'ব সেই তাহানিৰ প্ৰেমৰ নদীখন। শুকাই পৰিব সপোন ধাৰা। এসময়ত তুমি বাস কৰা হৃদয়খনত বাস কৰিব অজস্ৰ কীট পতংগই। কিলবিলাই ফুৰিব সিহঁতবোৰে প্ৰত্যেকটো অংশতেই। ক্ৰমাৎ খুলি খুলি খাই পেলাবলৈ সাজু হ'ব মোৰ জৰাজীৰ্ণ কংকালৰ এটি এটি কণা। ৰিক্ত হৈ পৰিব মোৰ অৱশিষ্ট পৰিচয় কোনো এসময়ত। যিদিনাই মোৰ কংকাল পৰি ৰ'ব সেই চিনাকি নদীৰ পাৰত, সিদিনাই নাথাকিব কিন্তু তোমাৰ বুলিবলৈ একোৱেই কাষত। এনেদৰেই দিনৰ দিনটো ৰ'দত শুকাই ৰ'ব আৰু নিশালৈ বাট চাব মোৰ অৱশ কংকালটোৱে। পূৰ্ণিমাৰ জোনাকত জিলিকি ৰ'ব কোনো নাৱৰীয়াৰ চকুত চাট মাৰি ধৰিব। হয়তো তেওঁক আপ্লুত কৰিব মোৰ জঁকাত ফুলা ৰাতিৰ ফুলবোৰে। দক্ষিণা বতাহত ফুলবোৰ হালিব জালিব আৰু সিহঁতে সপোন গুঠিব। কিয়নো সপোন গুঠিবলৈ মোৰ হৃদয়খনেই যে নাথাকিব। দিনৰ পিছত দিন, ৰাতিৰ পিছত ৰাতিৰ লানি নিচিগা খেলা শেষ নহ'ব। নাৱৰীয়াবোৰো উজাই যাব, কিন্তু সেই স্থবিৰ কংকালটি পৰি ৰ'ব একেইদৰেই একেই ঠাইতে। অৱশ্যে দিনবোৰৰ দৰে তুমিও কিন্তু ধাৱমান হৈ থাকিবা সময়ৰ গতিত, কাৰণ তোমাৰ বুকুতো অইনবোৰৰ দৰে সপোনবোৰ থাকিব আৰু লগতে আশাবোৰ। কিন্তু নদীৰ পাৰত পৰি থাকিব একেইদৰেই সেই কংকালটি য'ত তাহানি সপোনৰ ঘৰ আছিল। যিদিনাই মোৰ হাড়ত গজিব বন, স্থগিত হৈ পৰিব মোৰ ক্ষণ।